অসমবাসীৰ বাবে এটা খুবেই দুখবৰ। সকলোৰে মৰমৰ শ্ৰদ্ধাৰ সকলোৰে আদৰৰ কলিজা আইতাৰ আৰু এইখন পৃথিৱীত নাই। বহু দিন ধৰি শাৰীৰিক অসুস্থতাৰ হোৱাৰ হেতুকে ভৰ্তি হৈ আছিল আই চিউত, চিকিৎসাধীন হৈ আছিল কলিজা আইতাগৰাকী, আৰু অৱশেষত আজি এইখন পৃথিৱীৰ পৰা চিৰদিনৰ বাবে বিদায় ল'লে সকলোৰে মৰমৰ আদৰৰ শ্ৰদ্ধাৰ কলিজা আইতাৰ। কলিজাৰ আইতাগৰাকী বয়স কিমান এতিয়া হয়তো সকলোৱে জানিবলৈ মন যাব। কলিজাৰ আইতাগৰাকী জীয়াই আছিল 108 বছৰ। 108 বছৰ জীয়াই আছিল হাঁহি ফূৰ্তিৰে, কিন্তু অৱশেষত আমি সকলোৱে যাবই লাগিব। সেয়াই হয়তো অজান দেশলৈ গুচি গ'ল কলিজা আইতাগৰাকী। কলিজা আইতাগৰাকীৰ মৃত্যুত সমগ্ৰ অসমতেই এতিয়া শোক প্ৰকাশ কৰিছে। তেখেত য'তে আছে সুখত থাকক, শান্তিত থাকক। আপুনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক যাতে তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰে।